সকলোলৈ প্ৰীতি আৰু সম্ভাষণ জনায়। আজি মই তোমালোকৰ বাবে দ্য হিডেন ডেজাৰ নামৰ পাঠটিৰ শব্দ অৰ্থখিনি লৈ আহিছোঁ। প্ৰতিটো পেৰেগ্ৰাফত থকা শব্দ অৰ্থখিনি মই এটা এটাকৈ দি গৈছোঁ। গতিকে তোমালোকে বহি আৰু কলম উলিয়াই লৈ প্ৰতিটো শব্দৰ অৰ্থ টুকি ৰাখিবা। আহিহে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকৈ স্কিপ নকৰাকৈ চাই থাকিবা। তেতিয়াহে তোমালোকে পাঠটোৰ মূল শব্দৰ অৰ্থখিনি বুজি পাবা আৰু ভালদৰে পাঠটো আয়ত্ত কৰাত সহজ হ'ব। গতিকে পলম নকৰি ভিডিঅ'টো মাজলৈ যাওঁ ব'লা, লেটছ গ'। পেৰেগ্ৰাফৰ শব্দ অৰ্থ লং, লং মানে দীঘল। এগো, এগো মানে আগতে। ফাৰ্মাৰ, ফাৰ্মাৰ মানে কৃষক। তাৰপিছত এছন্স, পুতেক বা পুত্ৰবোৰ। ভেৰি, ভেৰি মানে বহুত। লেজি, লেজি মানে এলেহুৱা। নিভাৰ, নিভাৰ মানে কেতিয়াও নহয়। লাইকড, লাইকড মানে পচন্দ কৰা। ৱৰ্ক, ৱৰ্ক মানে কাম কৰা। অৰিড, অৰিড মানে উদ্বিগ্ন হোৱা। হেল্প, হেল্প মানে সহায় কৰা। ফিল্ড, ফিল্ড মানে পথাৰ। পিছৰ পেৰেগ্ৰাফবিলাক কৈছোঁ। ওৱান ডে, ওৱান ডে মানে এদিনাখন। টুক, টুক মানে ল'লে। ফিল্ড, ফিল্ড মানে পথাৰ, হয়নে হয়নে। পইণ্টিং, পইণ্টিং মানে দেখুৱাই দিলে। ছেইড, ছেইড মানে কৈছিল। লুক, লুক মানে চোৱা। ট্ৰেজাৰ মানে সম্পত্তি। হিডেন, লুকাই থোৱা। গ্ৰাউণ্ড, গ্ৰাউণ্ড মানে হৈছে মাটি। তাৰপিছত ফাইণ্ড, ফাইণ্ড মানে বিচৰা। এক্সক্লেইমড, এক্সক্লেইম মানে বিস্মিত হোৱা। ফাৰ্ষ্ট, ফাৰ্ষ্ট মানে পোনপ্ৰথম। ডিগ, ডিগ মানে খন্দা, মাটি চহোৱা। স্মাইল্ড মানে হাঁহিছিল। পিছত ডিলাইটেড মানে আনন্দিত হৈছিল। হিয়েৰ, হিয়েৰ মানে শুনা। নাও মানে এতিয়াই, এতিয়া মানে। ৰিচ, ৰিচ মানে ধনী। তাৰপিছত উইডাউট, উইডাউট মানে অবিহনে, নোহোৱাকৈ তাৰমানে। তাৰপিছত এডভান্স মানে হৈছে এতিয়াই, মানে মুহূৰ্ততে, তৎক্ষণাত। তাৰপৰা ডে, ডে মানে সিহঁত। আৰ্লি, আৰ্লি মানে সোনকালে। নেক্সট, নেক্সট মানে হৈছে পিছত। মৰ্ণিং মানে ৰাতিপুৱা। ৱেণ্ট, ৱেণ্ট মানে গৈছিল। বিগেন, এই বিগেন মানে হৈছে আৰম্ভ কৰিলে। হ'ল, হ'ল মানে সম্পূৰ্ণ। ফাউণ্ড, ফাউণ্ড মানে বিচাৰি পাইছিল। ৱণ্ডাৰড মানে আচৰিত হ'ল, মানে বিস্মিত হ'ল। লে, লে মানে পৰি থকা। নাও, নাও মানে এতিয়া। ডাগ আপ, ডাগ আপ মানে খান্দিছিল। লেটাছ মানে ব'লা, আহা। প্লাণ্ট, প্লাণ্ট মানে সৰু গছ, পুলি মানে। ছামথিং, ছামথিং মানে কোনোবা। শ, এছ অ' ডাব্লিউ, শ, শ মানে গুটি সিঁচা, মানে ধান যিটো, পেডি মানে ধান। ছাজেষ্টেড, ছাজেষ্টেড মানে প্ৰস্তাৱ দিছিল, কৈছিল মানে। ইনফৰ্ম, ইনফৰ্মড, ইনফৰ্ম মানে জনোৱা। ফাদাৰ মানে দেউতাক। টোল্ড, টোল্ড মানে কৈছিল। এইখিনি ক'লোঁ, বাকী এটা কোৱা আছে। ইয়াৰ পিছৰ পেৰেগ্ৰাফটোত আছে
few মানে অলমান এ ফিউ মানে অলমান মান্স মান্স মানে মাহ যেটো জানুৱাৰী ফেব্ৰুৱাৰী মাহ সেইটো কথা কৈছে পিছত ভিজিটেড মানে দেখিবলৈ পালে দেখা গ'ল মানে ফিল মানে পঠাৰ আগতে কৈছোঁ এক্সাইটেড এইটো এক্সাইটেড মানে হৈছে উত্তেজিত হৈছিল সি মানে দেখা মানে চোৱা বিউটিফুল মানে ধুনীয়া ক্ৰপছ মানে শস্য মানে ফচল ফিল্ড মানে সম্পূৰ্ণ পূৰ হৈ গৈছিল ফিল্ড মানে পথাৰ হুৱেন মানে যেতিয়া পেডি মানে ধান ৰাইপ মানে পকা গোল্ডেন মানে সোণালী ধানবোৰ যেতিয়া পকিলে সোণালী ৰঙৰ হয় টুক মানে নিয়া মানে লৈ গৈছিল ফিল্ড মানে পথাৰ লোক মানে চোৱা হিয়ে মানে ইয়াত এইকেইটা এই ট্ৰেজাৰ দিলোঁ প্ৰমিছড মানে কি প্ৰতিশ্ৰুতি দিছিল ইয়ৰ্ছ মানে তোমাৰ নাও মানে এতিয়া প্ৰাউড মানে গৰ্ব হোৱা ৰিয়েলাইজড মানে বুজি পোৱা অলৱেজ মানে সদায় ৰিৱাৰ্ডেড মানে পুৰস্কৃত ইতিমধ্যে তোমালোকে প্ৰতিটো পেৰাগ্ৰাফত থকা টান শব্দসমূহ ইতিমধ্যে শিকিলা আৰু লিখিও ৰাখিলা তাৰ মাজতো যদি কেনেবাকৈ কিবা টান শব্দ থাকি গৈছে তেতিয়াহ'লে তোমালোকে তলৰ কমেণ্ট বক্সত লিখি পেলাই জনাবা আজিলৈ সামৰিছোঁ শেষত মৰমেৰে সকলোলৈ ধন্যবাদ থাকিল বাই বাই।